কন্টেক্ট বিয়ার পিছত পুনৰভতি আহিছো দৃষ্টিপাতৰ মাজলৈ এবাৰ হিমাচল প্ৰদেশৰ কথা পাতিব বিচাৰিছো মই মহবীয়া ডাঙৰ আপোনাৰ চলে আহিছো প্ৰায় 4টা দশক ধৰি এটা পৰম্পৰা চলি আছে হিমাচল প্ৰদেশত ক্ৰমাগত দ্বিতীয়বাৰৰ বাবে সেই ৰাজ্যখনে কোনো দলকে ক্ষমতা নিদিয়ে এবাৰ কিন্তু বিজেপি যথেষ্ট আশাবাদী আছিল যে পৰম্পৰাটো ভংগ হ'ব এটা নতুন ইতিহাস তাত ৰচনা হ'ব চৌপাশে কংগ্ৰেছৰ ইমান বিপৰ্যয় তাৰপিছতো হিমাচলবাসীয়ে কংগ্ৰেছৰ ওপৰত এই ধৰণে আস্থা প্ৰকাশ কৰাৰ কাৰণ কি বুলি ভাবে চক প্ৰাণজিত মই 2019 চনৰ পৰা 21 চনলৈ মহাৰাষ্ট্ৰত আছিলোঁ আৰু সেই সময়তে 19 চনৰ নিৰ্বাচনৰ পিছত ৰাহুল গান্ধীয়ে প্ৰায় গা এৰি দিয়াৰ নিচিনা হৈছিল সেই সময়তো যদি আপুনি আৰু বৰ্তমানৰ যোৱা দুবছৰত মহাৰাষ্ট্ৰৰ বহুবোৰ যদি উপ নিৰ্বাচন চাই এনেকুৱা কিছুমান তাত অঞ্চল আছে য'ত এতিয়াও কংগ্ৰেছে ভাল ফলাফল দেখুৱায় তাৰমানে কংগ্ৰেছৰ আঞ্চলিক কিছু দল নেতা নথকা নহয় এইটো একেবাৰে সত্য কথা কাৰণ ইমান পুৰণা দিনৰ পৰা আমি কিছু কথাত সমালোচনা কৰিলেও এটা ডাঙৰ পাৰ্টি আৰু আটাইতকৈ পুৰণা যিটো ৰাজনৈতিক দল আজি হিমাচল প্ৰদেশৰ ক্ষেত্ৰতো আপুনি দেখিব আৰু আন কেতবোৰ ক্ষেত্ৰতো দেখিব যদি আপুনি 5 বছৰ আগলৈ উভতি চায় আপুনি দেখিব কৰ্ণাটকৰ ক্ষেত্ৰত ৰাজস্থানৰ ক্ষেত্ৰত মধ্যপ্ৰদেশৰ ক্ষেত্ৰত আৰু কি প্ৰেক্ষাপটত ভাৰতীয় জনতা পাৰ্টীয়ে এই যে মধ্যপ্ৰদেশ আৰু কৰ্ণাটকত তেওঁলোকে ৰাইজৰ জনাদেশটো ওলোটাই বলপূৰ্বকভাৱে মানে কি ধনবলৰ জৰিয়তে কৰিলে সেই কথাটো আমি জানো আমাৰ ওচৰতে আমি মণিপুৰত দেখিলোঁ গোৱাত দেখিলোঁ এতিয়া আনকি মই আপোনাৰ এই বিৰতিৰ সময়ত চাই আছিলোঁ যে হিমাচল প্ৰদেশৰ বহুকেইজন বিধায়কক ইতিমধ্যে চণ্ডীগড়লৈ স্থানান্তৰিত কৰা হৈছে কংগ্ৰেছৰ আপুনি আমি গণতন্ত্ৰৰ কথা কৈছোঁ আজি নিৰ্বাচনৰ আজি ধৰি লওক নিৰ্বাচনী গণতন্ত্ৰত নিৰ্বাচনৰ ফলাফল ওলোৱাটো আটাইতকৈ ডাঙৰ কথা ৰাইজৰ আশা আকাংক্ষা তাত জড়িত হৈ থাকে 5 বছৰৰ বাবে তেনে মুহূৰ্তত কিন্তু এইটো কথাও যে গণতান্ত্ৰিক যিটো পৰম্পৰা তাক কুঠাৰাঘাত কৰিব পৰা বহু ভয় সংশয় মানুহৰ মনত আছে সেইবাবে কংগ্ৰেছ দলে তালৈ নিব লগা হৈছে মই ভাৰতীয় জনতা পাৰ্টীক এই কথাটোৱেই মই তেওঁলোকৰ পৰা আশা কৰিম মই নাজানো সাধাৰণ মানুহৰ আশা আকাংক্ষা তেওঁলোকে কেনেধৰণে প্ৰতিফলিত কৰে যে যিহেতু তেওঁলোকে গুজৰাটত ইমান ভাল এটা জনাদেশ পাইছে যাৰ বাবে সকলোৱে তেওঁলোকক অভিনন্দন জনাইছে যি কাৰণেই নহওক তেওঁলোকে যাতে কেতিয়াও হিমাচল প্ৰদেশক এই বিধায়ক কিনি পেলাই এই যে সংখ্যা বহুৱা যে আমাৰ ভাৰতৰ ভিতৰত ইমান ৰাজ্য আছে তাৰ ইমানকেইখন ৰাজ্যতে আমাৰ শাসন আছে এনেকুৱা কাম যিটো আগতে কৰ্ণাটকত দেখিলোঁ মধ্যপ্ৰদেশত দেখিলোঁ এইটো যাতে আমি নেদেখোঁ কাৰণ হিমাচল প্ৰদেশৰ যিটো পৰম্পৰা মই ব্যক্তিগতভাৱে ভাবোঁ যে কংগ্ৰেছ দলৰ সমৰ্থক নহ'লেও এই পৰম্পৰাটোৱে গণতান্ত্ৰিক চিন্তা চেতনাক কিছু পৰিমাণে হ'লেও কিন্তু শক্তিশালী কৰে এটা দলে কৰি থকা উদাহৰণটো মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰত আপুনি দেখিলে আৰু মহাৰাষ্ট্ৰত কেনেকৈ হ'ল আপুনি সেইটোও দেখিলে গতিকে গোটেইখিনি কথাৰ পৰা যিটো ৰাইজৰ জনাদেশ এইটোক যাতে আমি কলুষিত কৰিবলৈ চেষ্টা নকৰোঁ এইটোৱে মোৰ ঠিক আছে এবাৰ বৰ্ষা মই আহিম বৰ্ষাকো ডাঙৰ মই আপোনাৰ ওচৰলৈ আহিছোঁ হিমাচলৰ যি বিজয় আপোনালোকৰ সেই সন্দৰ্ভত আপুনি কি ক'ব দলৰ শাসনৰ বাগজৰী গান্ধী পৰিয়ালৰ হাতৰ পৰা যোৱাৰ পিছত এইটো প্ৰথম বিজয় হিমাচলবাসীৰ ইমান আস্থাৰ কাৰণ কি বুলি ভাবে বৰ্ষাকো ডাঙৰীয়া প্ৰথম কথাটো যে ৰাহুল গান্ধীৰ নেতৃত্বত যিটো ভাৰতজোৰো যাত্ৰা চলি আছে বা আমাৰ ভাৰতবৰ্ষৰ কংগ্ৰেছৰ ৰাজনীতিত আজি মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া সভাপতি হৈছে আৰু ইউ পি এৰ চেয়াৰমেন হিচাপে ছোনিয়া গান্ধী ডাঙৰীয়ানী আজিও সম্পূৰ্ণৰূপে দায়িত্বত আছে আৰু প্ৰিয়ংকা গান্ধীয়ে হিমাচল প্ৰদেশৰ এই নিৰ্বাচনত সম্পূৰ্ণৰূপে পৰিচালনা কৰাৰ দৰে হৈছিলে এই গোটেইকেইটা ফেক্টৰত আমি হিমাচল প্ৰদেশৰ ৰাজনীতিত জয়লাভ কৰিছোঁ আৰু হিমাচল প্ৰদেশৰ এজন বিধায়ক অনিৰুদ্ধ সিং আমাৰ গুৱাহাটী মহানগৰ জিলাৰ ইনচাৰ্জ তেওঁ AICCৰ ছেক্ৰেটৰী তেখেতক মই এটা কথা সুধিছিলোঁ যে হিমাচল প্ৰদেশত আমি জয়লাভ কৰাৰ মূল কাৰণটো কি হ'ব পাৰে তেতিয়া তেখেতে এটা কথা কৈছিল যে অল্ড পেঞ্চন ব্যৱস্থা NPS স্কিম অল্ড NPSৰ বাদ দি যিটো বাজপেয়ী ডাঙৰীয়াই 2005 চনৰ পৰা NPS স্কিম দেশত প্ৰৱৰ্তন কৰিছিল আৰু এই অল্ড পেঞ্চন ব্যৱস্থাটোৰ কথা আমাৰ হিমাচল প্ৰদেশত বহুত কাৰ্যকৰী হোৱা বুলি সেই বিধায়কজন তেওঁ এইবাৰ দ্বিতীয়বাৰৰ কাৰণে নিৰ্বাচন কৰিছে এই কথাটো কৈছিলে আৰু লগত মই এটা কথা কওঁ যে গুজৰাটক বাদ দি হিমাচল অকলে কথা পাতিব নোৱাৰি যদি মোদী ডাঙৰীয়া আজি 7 বাৰৰ নিৰ্বাচন জয়লাভ হ'ল ইয়াৰ আগতেও কিন্তু 1985 চনত মাধৱ সিং সোলাংকী যেতিয়া আছিলে 149
সিট পাবলৈ সক্ষম হৈছিল 1977 হয় বেংক কৈছে হসা কথা কিন্তু মোদি ডাঙৰিয়াৰ হয় এতিয়া এতিয়া যদি মোদি ডাঙৰিয়াই ইমান জনপ্ৰিয়তা হৈছে জনপ্ৰিয়তাৰ হেকত আজি সকলো ৰেকৰ্ড ভাঙ কৰি দিছে এই মোদি ডাঙৰিয়াৰ জনপ্ৰিয়তা হিমাচল প্ৰদেশ আৰু দিল্লী নগৰ নিগমত কিয় নপৰিলে যে মই এতিয়া এই আপোনাৰ অনুষ্ঠানলৈ অহাৰ আগতে বিজেপিৰ কেন্দ্ৰীয় কাৰ্যালয়ত দিল্লীত নাড্ডা ডাঙৰিয়াই যি ভাষণৰ কথা কৈ আছিলে কিন্তু আপোনালোকে সকলোৱে জানে নাড্ডা ডাঙৰিয়া বিজেপিৰ সভাপতি তেখেত যিহেতু হিমাচল প্ৰদেশৰে গতিকে তাতোতো প্ৰভাৱ পৰিব লাগিছিল গতিকে মই যিটো কথা আপোনালোকক ক'ব বিচাৰিছোঁ এই কথাষাৰ স্পষ্ট যে আমাৰ আজি ভাৰতজোৰা যাত্ৰাত বহুত মানুহে জয়লাভ যোগদান কৰিছে কিন্তু আমাক জানিবলৈ দিয়ে যে আমাৰ অৰুণোদয় স্কিম কাটি দিব ধমকি দিয়া হৈছে গতিকে আপোনালোকৰ আমি ভাৰতজোৰা যাত্ৰাত যোগদান কৰিব পৰা নাই আৰু মই যিটো কথা কৈছিলোঁ হম দু হমাৰে দৌ কোনোবাই ষ্টুডিঅ'ত ওলাই কৰি দিব দিলেও এই কথা নিশ্চিত যে তেওঁলোকৰ ভৱিষ্যতৰ কাৰণেই গুজৰাটত যে নিৰ্বাচনত এটা ধনবল ক্ষমতাৰ বাহুবল বহু বেছিভাৱে প্ৰয়োগ হৈছে তাক আঁতৰ কৰিব নোৱাৰি আৰু যদি বৰ্তমানৰ ব্যৱস্থাটোৱে আম্বানী আদানীক কিছু পৰিমাণে যে মৰম কৰে সহৃদয়তাৰে চাই এই কথাটো কোনো নাই কিন্তু মই কেৱল কৈছিলো যে মই ভাল পাওঁ বা বেয়া পাওঁ এটা বেলেগ বিষয় কিন্তু বৰ্তমানৰ বিজয়টো কেৱল আম্বানী আৰু আদানীৰ বাবে হোৱা নাই মই এই কথাটোহে মোৰ আছিল দেট ৱাজ মাই লিমিটেড পইণ্ট দ্বিতীয় মই এটা প্ৰশ্ন বৰ্তমানৰ সুধিব বিচাৰো আপোনাক আপোনালৈ এটা প্ৰশ্ন আছে মোৰ প্ৰশ্নটো হ'ল মোৰ প্ৰশ্নটো হ'ল এজন সাধাৰণ ভাৰতীয় হিচাপে মই কেতিয়াবা আচৰিত হওঁ যে যেতিয়াই আপোনালোকৰ দৰে ভাল ফলাফল দেখুৱাই যিধৰণে হিমাচল প্ৰদেশত দেখুৱাইছে আপোনালোকে শেষত গৈ তাৰ গোটেই কৃতিত্ব গান্ধী পৰিয়ালৰ কোনোবা এজনক দিয়ে এইবাৰ প্ৰিয়ংকা গান্ধীক দিলে কিন্তু যেতিয়া উত্তৰ প্ৰদেশ নিৰ্বাচনত প্ৰিয়ংকা গান্ধীয়ে যিটো মাত্ৰাত হিমাচলত তেওঁ নিয়োজিত কৰিছিল কিন্তু উত্তৰ প্ৰদেশৰ ক্ষেত্ৰত তেওঁ আৰু বেছি আত্মনিয়োগ কৰিছিল তাত যেতিয়া ভাল ফলাফল দেখুৱাব নোৱাৰিলে তেতিয়া কিন্তু আপোনালোকে ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীৰ ক্ষেত্ৰত কয় যে নাই নাই নানান ধৰণৰ অজুহাত দিয়ে এই কথাবোৰ ভাৰতৰ মানুহে সচেতন মানুহে বুজি পায় মই আপোনাক অনুৰোধ জনাইছো এনেকুৱা ধৰণৰ প্ৰৱণতাৰ পৰা দলটো মই কেৱল আপোনাক ব্যক্তিগতভাৱে কোৱা নাই আপোনালোকৰ দলটো মুকলি হৈ আহিব পাৰিলে ভাৰতীয় গণতন্ত্ৰক আপোনালোকে শক্তিশালী কৰিব পাৰিব নহলে আপুনি যদি সঁচা কথাটো যদি মানে দেৱালৰ লিখন যদি ওলাই কৰে আৰু পিছত কৈ যে ষ্টুডিঅ'ৰ মানুহে এইবোৰ কথা ওলাই কৰিছে মই ভাবো কথাটো গ্ৰহণ কৰাত অকণমান অসুবিধা হয় ঠিক আছে হয় নহয় ময়ূৰ ডাঙৰীয়াৰ এই কথাটো এটা বাক্যত মই ক্লিয়াৰিফিকেশ্যন দিব খুজিছোঁ হয় ফেইল কৰা মানুহক অভিনন্দন নিদিয়ে পাছ কৰা মানুহকে অভিনন্দন দিয়ে ঠিক আছে মই কিছু কিশোৰ উপাধ্যায় ডাঙৰীয়া খুব চমুকৈ জানিব বিচাৰিম যে আপোনাৰ দৃষ্টিত হিমাচলত আপোনালোকৰ বিপৰ্যয়ৰ কাৰণটো কি কি কাৰণে এই ধৰণৰ হিমাচল প্ৰদেশত এতিয়া চাওক বিপৰ্যয় বুলি ক'লে যিটো দল আপোনাৰ 77খন আসন আছিল আহি 16ত পাইছে সেইটো বিপৰ্যয় বুলি কোৱা হয় কিন্তু যিটো দলৰ 40-42টা ছিট আছিল সেইটোৱে যেতিয়া 26টা ছিট পাইছে তেতিয়া এইটো ঠিক বিপৰ্যয় নহয় পৰাজয় হয় এতিয়া কথাটো হ'ল আজিৰ দিনটোত হিমাচল প্ৰদেশৰ যিটো মই অকণমান ওলোটাকৈ কওঁ যে জে পি নাড্ডাৰ গৃহ ৰাজ্যত প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীৰ ৰাজ্যত এই বিশাল সফলতাৰ পিছত আপোনালোকৰ সভাপতিৰ ৰাজ্যখনত কি ধৰণৰ এতিয়া কথাটো হ'ল যে হিমাচল প্ৰদেশৰ এটা হিষ্ট্ৰী আছে চিন্স 1983 যে ইনকামবেণ্ট গভৰ্ণমেণ্ট বেক নকৰে এইটো ট্ৰেডিশ্যন আছে তাত আৰু আল্টিমেট এইবাৰো সেইটোৱেই হ'ল এনেকুৱা কথা নহয় যে মোদীজীয়ে গুজৰাটত বহুত ব্যৱস্থা কৰি দিছে হিমাচল প্ৰদেশত কৰা নাই এনেকুৱা ধৰণৰ বিষয়বস্তু নিশ্চিতভাৱে হ'ব নোৱাৰে কিন্তু কথাটো হ'ল তাত আৰু এটা কথা আমি লক্ষ্য কৰিছোঁ যে আজি আপুনি যেতিয়া চাব তাত তিনিজনকৈ নিৰ্দলীয় বিধায়ক জিকিছে আৰু তেওঁলোক হৈছে ৰেবেল বিজেপি যিসকলে টিকেট বিচাৰিছিল আৰু টিকেট পোৱা নাই তেওঁলোকে জিকিছে আল্টিমেট যদি তিনিজনকৈ ৰেবেল মানে বিজেপিয়ে তেনেকৈ জিকিছে হয়তো ক'ৰবাত এনেকুৱা আৰু কিছুমান সমষ্টি আছে য'ত ৰেবেল বিজেপি ইলেকশ্যন খেলিছে হয়তো জিকিব পৰা নাই তেনে এই ধৰণৰ এটা ক'ৰবাত খেলি মেলি হৈছে সেইটো এটা অনুমান কৰিব পাৰি কিন্তু এইটো আমি জাষ্টিফিকেশ্যন দিব পৰা নাই হাৰাটোতো হাৰিছোঁৱে তাত একচুৱেলি আমি তাত হাৰিব নালাগিছিল আমি ইমান 18টা ৰাজ্যত চৰকাৰ থকাৰ পিছত হিমাচল এটা সৰু ৰাজ্য 5খন লোকসভা আসন আছে আমাৰ তাত এম পি আছে গতিকে এইটো হাৰিব নালাগিছিল গতিকে তাৰ যিটো ৰেট্ৰস্পেকশ্যন এটা নিশ্চিতভাৱে হ'ব কিন্তু এটা কথা ঠিক যে এই নিৰ্বাচনত যে
গোটেই যিসকল মানুহে গোটেই ভাৰতবৰ্ষৰ মানুহে য'ত চাব লগা আছিল য'ত যেনেকৈ যে গুজৰাটৰ এটা মাপদণ্ড লৈ যিবিলাক কথা বতৰা কৰি আছিল গতিকে সেইকাৰণে আজি হিমাচল প্ৰদেশৰ ক্ষেত্ৰত আমি ক'ৰবাত নহয় ক'ৰবাত এনেকুৱা লাগিব পাৰে যে আমি যে কম ভোটত হাৰিছোঁ যদি এনেকুৱা কথা নহয় নিশ্চিতভাৱে এইটোত আমি আমিয়ে নিজে মানে আপুনি পুৰণি পেঞ্চন নীতি অগ্নি বা মূল্যবৃদ্ধি এতিয়া অল্ড পেঞ্চনৰ কথাটো চাওক অল্ড পেঞ্চনটো আজি হোৱা কথা নহয় অসুবিধা হৈছে সেইটো নোহোৱা নাই খালি মই অকণমান দাদাৰ এটা কথাৰ লগত মোৰ অকণমান কথা ক'বলগীয়া আছে বিৰতি লৈ লওঁ এটা বিৰতি লৈ লওঁ মই আপোনাক সুযোগ এটা দিম মই দৃষ্টিপাতত পুনৰ ল'ব খুজিছোঁ এক চমু বিৰতি কণ্টেক্ট বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ দৃষ্টিপাতৰ মাজলৈ মই ডুবে ডঙে মই আপোনাৰ ওচৰলৈ আহিছোঁ গুজৰাটৰ পূৰ্বে হিমাচলকে আপোনালোকে টাৰ্গেট কৰি লৈছিল পাঞ্জাবৰ পিছত কিন্তু নিৰ্বাচনৰ পূৰ্বে হঠাৎ প্ৰেক্ষাপট সলনি হ'ল আপোনালোকে গুজৰাটত হিমাচলতকৈ বেছি এম্ফেছিছ দিলে কিন্তু হিমাচলত এইবাৰৰ যিটো আজি যিটো ফলাফল ওলাল অকল্পনীয়ভাৱে বেয়া আপোনালোকৰ ফলাফল আপোনালোকে প্ৰতিদ্বন্দ্বিতা কৰা 67টা সমষ্টিৰ আটাইকেইটাতে আপোনালোকে আমানতৰ ধন হেৰুৱাইছে 24খন আসনত আপোনালোকে নোটাৰ যিটো অংক নোটাৰ যিটো ভোট তাতকৈ কম পাইছে 14টা সমষ্টিত 1000তকৈ কম ভোট পাইছে 52টা ছিটত আপোনালোকৰ ভোট শ্বেয়াৰ 1%তকৈ কম ইমান বেয়া ফলাফল কেনেকৈ হ'ল চাওক হিমাচল প্ৰদেশটো আমি বিজেপি আৰু কংগ্ৰেছৰ কাৰণে কিন্তু এৰি দিয়া নাছিলোঁ আমাৰ গণতন্ত্ৰত যি আমাৰ এটা ফাইট দিব লাগে সেই ফাইটটো আমি দিবলৈ চেষ্টা কৰিছিলোঁ হিমাচল প্ৰদেশত কিন্তু ডেফিনেটলি তাত আমাৰ চেণ্ট্ৰেল লিডাৰশ্বিপৰ বহুত বেছি ইনভলভমেণ্ট হোৱা নাছিলে মেক্সিমাম যি ইলেকশ্যন তাত এৰেঞ্জ কৰিছে সেই লোকেল লিডাৰশ্বিপে কৰিছে ষ্টেট লেভেলৰ লিডাৰশ্বিপে কৰিছে বা এছেম্বলি লেভেলৰ যিখিনি লিডাৰ্ছ আছে তেওঁলোকে এইবিলাক কৰি আছিলে আৰু যিহেতু এটা কথা যে আম আদমি পাৰ্টি এটা সৰু দল তেওঁলোকৰ ৰিচোৰ্চ কম আছে কেপাচিটি কম আছে মেন পাৱাৰৰ অভাৱ আছে গতিকে আমি মেক্সিমাম সময় ডেফিনেটলি এইটো কথা কোৱাত কোনো আপত্তি নাই যে আমাৰ মেক্সিমাম সময় আমি গুজৰাটত দিছিলোঁ আৰু হিমাচল প্ৰদেশত আমাৰ বহুত কম সময় দিয়া হৈছিলে তাৰ মাজতো কিছুমান কথা হ'ল আমাৰ ষ্টেট যি কমিটি আছিলে যি ষ্টেটৰ আমাৰ যিজন প্ৰেচিডেণ্ট আছিলে তেওঁৰ লগতো কিছুমান পচিং হ'ল তেওঁ ভাৰতীয় জনতা পাৰ্টিৰ লগত তেওঁলোকে এটা এক ধৰণৰ মানুহ তাতে আমাৰ ফিট কৰি থৈছিলে পিছত তেওঁ গৈ ভাৰতীয় জনতা পাৰ্টিত জইন কৰি ল'লে কিছুমান বহুতখিনি কথা হ'ল সংগঠন লেভেলৰ কিছুমান মাইনাছ পইণ্ট হ'ল কিছুমান ইছ্যু হ'ল যাৰ কাৰণে আমি তাত বহুত বেছি সময় দিব নোৱাৰিলোঁ কিন্তু এটা কথা হিমাচল প্ৰদেশৰ মানুহে যিকেইটা ভোট দিছে আমাক সেইকেইটা ভোট আমাক আমি আশীৰ্বাদ হিচাপে লৈছোঁ আমাৰ এটা চিনাকি হৈ গৈছে গাঁৱে গাঁৱে আমাৰ বুথ লেভেলত আমাৰ সমষ্টি লেভেলত আমি এটা চিনাকি দিবলৈ সক্ষম হৈছোঁ আৰু এই এই যিটো চিনাকি আছে এইখিনি আমি লৈ ডেফিনেটলি আজি আমাৰ ৰমেনদাই যিটো কথা ক'লে অৰুণোদয় নিদিওঁ বুলি ধমকি দিয়ে বুলি ক'লে আজি আপুনি চাব প্ৰতিটো সমষ্টিত 15-17,000 মানে অৰুণোদয় স্কিম পোৱা মানুহ আছে আজি আমাৰ জনীয়া সমষ্টিত আমাৰ আমি কোনো কালে ইলেকশ্যন তাৰ পৰা জিকি নাহোঁ আমি বাগবৰত জিকি নাহোঁ তাতো আমাৰ 17,000 মানুহক আমি তাত দিছোঁ গতিকে এই যে তেওঁ যিবোৰ তেওঁলোকৰ যিটো কালচাৰ সেই কালচাৰৰ কথাটো আমাক এনে ওপৰত জাপি দিয়া কথাটো তেখেতে কৈছে যিটো আনএক্সেপ্টেবল দ্বিতীয় কথাটো হ'ল আমাৰ ময়ূৰদাই কিছু আগত ক'লে যে যিটো ধৰ্মীয় মেৰুকৰণ আৰু তাতে এটা প্ৰপাৰ্টি পলিটিকেল এইটো মৰেল এটা কথা এতিয়া আজি মহাৰাষ্ট্ৰ যিটো কথা কৈছে মহাৰাষ্ট্ৰত শিৱসেনা আৰু বিজেপিৰ এলায়েন্সৰ আমি ইলেকশ্যন গৈছিলোঁ আৰু শিৱসেনা আৰু বিজেপিক চৰকাৰ দিছিল কিন্তু কি কৰিলে কংগ্ৰেছ NCP শিৱসেনাই মিলি যিটো বিজেপিৰ যিটো আমাৰ চৰকাৰ হ'ব লাগিছিল তেওঁলোকে কি কৰিলে সেই কথাটোতো আমি ক'তো আলোচনা কৰা নাই তাৰপিছত আজি শিৱসেনাৰ মানুহে যদি শিৱসেনাক এৰি থৈ যদি বিজেপিৰ লগত চৰকাৰ কৰিম বুলি যদি আহে তাত আমি আমাৰ পলিটিকেল ইমপ্ৰপাৰিটি ক'ত হ'ল গতিকে আৰু মেৰুকৰণৰ কথাটো একপক্ষীয় মেৰুকৰণৰ কথা ক'ব নালাগে আমি যেতিয়া গুজৰাটৰ কাণ্ডৰ কথা ক'ম তেতিয়া আমি প্ৰথমে গোধৰাত ট্ৰেইন জ্বলোৱাৰ কথাও আমি পাতিব লাগিব কিয়নো ফাৰ্ষ্ট ঘটনা সেইটো হৈছিল তাৰপিছতে বাকী ৰিয়েকশ্যন হৈছে হ'ব নালাগিছিল বেলেগ কথা কিন্তু গোধৰাৰ কথা আমি কি ট্ৰেইন বাৰ্ণিঙৰ কথাটো আমি পাতিব লাগিব তেতিয়াহে ধৰ্মীয় মেৰুকৰণৰ কথাটো আমি যেতিয়া তেতিয়া সমানভাৱে কোৱা হ'ব কথাটো সেইটো ঠিক আছে মই বৰঠাকুৰদঙে মই আপোনাৰ ওচৰলৈ যাব বিচাৰিছিলোঁ কিন্তু সময় প্ৰায় শেষ হৈছে মই 30 ছেকেণ্ড বৰঠাকুৰদঙে আপুনি ক'ব যদি বিচাৰে 30 ছেকেণ্ড বৰঠাকুৰদঙে একেবাৰে শেষত হয় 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 মাইকটো লৈ ল'ব মাইকটো লৈ ল'ব গুজৰাটৰ অভাৱনীয় জয়লাভত দেখে এই কথাকেইটা বিচাৰ কৰিব লাগিব পোলাৰাইজেশ্যন আজমলৰ ষ্টেটমেণ্ট বিল কিলছ বানু মৰবী বীজ কলাপ্স যিটো হৈছিলে এই কথাখিনি আৰু আপ বিজেপিৰ বি টিম হোৱা
এই গুটেই কথাগিতা দেখে বিশ্লেষণ কৰিব লাগিব মৰবিত বিজেপিয়ে জিকিছে মৰবিত বিজেপিয়ে জিকিছে মনত ৰাখিব কংগ্ৰেছে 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 মৰবিত বিজেপি জিকিছে বৰঠাকুৰ ডাঙৰীয়া লক্ষ্মীকান্ত দুবে ডাঙৰীয়া মই সকলোকে ধন্যবাদ জনাইছো অনুষ্ঠানত সহযোগ কৰাৰ বাবে বহুতে আচলতে কোৱাৰ দৰে কিশোৰ উপাধ্যায় ডাঙৰীয়া এবাৰ কোৱা শুনিলো যে এয়া লোকসভা নিৰ্বাচনৰ কাৰ্যত এক ছেমিফাইনেল কিন্তু নিঃসন্দেহে এয়া ছেমিফাইনেল হ'ব নোৱাৰে কাৰণ আৰু 8খন ৰাজ্যৰ নিৰ্বাচন হ'বলৈ বাকী আছে উত্তৰ পূবৰে 5খন আছে 2023 আপোনালোকৰ দৃষ্টিত হ'ব পাৰে হয় আজি ৰাজনৈতিক প্ৰেক্ষাপট সন্দৰ্ভত আপুনি সেইধৰণে ক'ব পাৰে কিন্তু হিমাচলৰ যিটো মেণ্ডেট সেইটো অৱজ্ঞা কৰিবলগীয়া মেণ্ডেট নহয় নিঃসন্দেহে নহয় যিধৰণে কয় কিন্তু এটা কথা ঠিক যে হিমাচলৰ বিপৰ্যয়টো লুকুৱাই ভাৰতীয় জনতা পাৰ্টীয়ে গুজৰাটৰ জয়টোক যিধৰণে মাৰ্কেটিং কৰিব পাৰিছে যিধৰণে বিক্ৰী কৰিব পাৰিছে কিন্তু কংগ্ৰেছে হিমাচলৰ জয়টোক সেইধৰণে মাৰ্কেটিং কৰিব পৰা নাই এইটো এটা কংগ্ৰেছৰ সদায় এটা ডাঙৰ ব্যৰ্থতা সেইটো তেওঁলোকৰ ৰাজনৈতিক কথা কিন্তু নিঃসন্দেহে ছেমিফাইনেল হ'ব অহা বৰ্ষত অনুষ্ঠিত হ'বলগীয়া 8খন ৰাজ্যৰ নিৰ্বাচন য'ত থাকিব উৰিষ্যাৰ দৰে ৰাজ্য উত্তৰ পূবৰ 5খন ৰাজ্য সামৰিব বিচাৰিছোঁ দৃষ্টিপাত ধন্যবাদ।